নমস্কাৰ। কবি নৱকান্ত বৰুৱাদেৱৰ ইয়াত নদী আছে। দেখিছোঁ নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰত পলসে খবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছোঁ সিন্ধুৰ বানে নিমিষতে নগৰক আত্মহাত কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংসৰ নিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুচিত অভিহাৰ। তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি, কাৰণ মই যে দিং দুঃস্বপ্নক স্বপ্নৰ মৰ্যাদা, সিও বন্দী সূৰ্যকণা। আহিছিল ভাইচিনি পৃথিৱীৰ কঠিন জৰায়ু, কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহঁতৰ ঘৰত এপাহি কপৌ ফুল সোনকালে সৰে, গোপন বেধিৰ দৰে লাহে লাহে মচিনি প্ৰাণৰ যিমান ৰং। সেউজী সোণালী আঁকি দিয়ে তামৰই এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীত নিজৰা কৰি, জুৰি খিলনি কৰি, বালিৰ দলেৰে গঢ়ে গছ লতা ফুলৰ সমাধি। ছয়া ময়া জীয়া এটি বালিয়ে বালিয়ে উৰি, পানীৰ কাৰণে ঘূৰি কৰবাত বাট হেৰুৱাই। মৰুভূমি এইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ নীলা সেই গাঁওখনলৈ এইবেলি সোনকালে আঘোণ নাহিল। আহিনতে এইবাৰ বহাগৰ ঢল নাহে নেকি? উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা। আষাৰৰ কলা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ ইমান অসনে মেঘতকৈও, অসনে প্ৰেমতকৈও। ধাননিত নগজিল জোৱাৰ বজৰা, আমৰ বনত নেখালে খেজুৰি, কেৱল ফুলিব সিজু। মাছ নিশা তৰাৰ পোহৰে ৰেণুতাৰ বালি ৰাখি সাপক বিলাব, দুবৰি ধৰিব চাটিকাই দিয়া বনে, ৰাতিৰ বতাহী আহি ছটিয়াব শুকান বৰফ, দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ গোলা লোভা। তাৰপিছত উত্তৰ দি নিচা, দীঘল দি নিচা শুই ৰব হাৰ হৈ সাগৰৰ বাবে। এইদৰে শেষ হোৱাই যে ৰোমাঞ্চ স্মৰণৰ ই যে পৌৰা ৰমণী ৰমণ বিলাস, অনভিজ্ঞ কিশোৰৰ সতে, য'ত গ্লানিৰ তৃপ্তি নাই, তৃপ্তিৰ অশান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰাবিলতা, অন্যায় গ্ৰহণৰ কেৱল ক্লীবতা। বালিৰ বতাহে জানো পাহাৰত ভাস্কৰ্য গঢ়ে বিভীষিকা। তাতো যি ৰোমাঞ্চ আছে, যদি আছে হে জীৱন, নালাগে আশ্ৰয় তাত ভাগৰ লাগিছে মোৰ। গঢ়ি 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 নতুন বিগ্ৰহ। মুক্তিত নিস্পৃহ যিটো, সেহি ভকতক নমো। ৰসময়ী মাগোহো